কালিৰ কাৰণে মাৰ্কেটৰ কি প্লেনছ থাকিব আমাৰ আমি কি চাওঁ এইকেইদিন মাৰ্কেট বহুত বেছি বেয়া আছিলে আৰু বহুত বেছি ভলেটাইল আছিলে অ'কে চবৰ আগতে ফাৰ্ষ্ট অফ অল আমি কি কৰিম আমি ৱৰ্ল্ড মাৰ্কেট চাম এবাৰ যে ৱৰ্ল্ড মাৰ্কেট কেনেকুৱা ৰিয়েক্ট কৰি আছে ৱৰ্ল্ড মাৰ্কেট কেনেকুৱা বিহেভ কৰি আছে চ' সেইটো মতেদি আমি আমাৰ ডিচিশ্যনছবোৰ ল'ম চ' ডাও জোন্স যদি আমি চাওঁ ডাও জোন্স কি কৰি আছে ডাও জোন্স এটা আপোনাৰ ইম্পৰ্টেণ্ট লেভেলৰ ব্ৰেকআউট দি কেনে এইটো এটা ইম্পৰ্টেণ্ট জোন আছিলে মাৰ্কেটৰ ইমান টাইম ৰেজিষ্টেঞ্চ লৈ আছিলে ইয়াৰ পৰা চ' এতিয়া এই ইম্পৰ্টেণ্ট লেভেলটো ব্ৰেক কৰি কেনে এতিয়া ৰিটেষ্ট কৰি আছে টাইপ অফ ৰিটেষ্ট অ'কে চ' যদি এইটো ক্ৰছ কৰি দিয়ে এইটো বুলিছ হৈ যাব চ' আমি এইটো এবাৰ ৱাচ কৰিম চ' ডলাৰ ইণ্ডেক্স কমপ্লিটলি ফল হৈ আছে ডলাৰ ইণ্ডেক্স ইজ টু বুলিছ চৰি বেৰিছ চ' ডলাৰ ইণ্ডেক্স যদি ফল হৈ আছে মানে কি ইণ্ডিয়ান মাৰ্কেটৰ ওপৰত যোৱাৰ চান্সেছ থাকিব চ' চাওক এতিয়া আপুনি ইউটিউব খুলি যদি চাই আপুনি মেক্সিমাম মানুহে দেখা পাব মাৰ্কেট ফল হ'ব মই কোৱা নাই যে ফল নহয় বুলি ফল আৰু হ'ব পাৰে আৰু বেছি তলত আহিব পাৰে নিফটি বা বেংক নিফটি বাট আমি আমাৰ মাইণ্ডত অকল এইটো নথওঁ যে মাৰ্কেট আমি চেলে কৰিম আমি আজি চেলে কৰিম বা আমি আজি বাইঙে কৰিম সেনেকুৱা একো পাৰ্চপেক্টিভ আমি নাৰাখোঁ কাৰণ মাৰ্কেট যেতিয়া চলি থাকে লাইভ মাৰ্কেট যেতিয়া চলি থাকে তেতিয়া সব বস্তু চেঞ্জ হৈ যায় এভৰিথিং চেঞ্জ হৈ যায় মানে মাৰ্কেট কমপ্লিটলি আনএক্সপেক্টেড বস্তু হয় আমি একো এক্সপেক্টেশ্যন ৰাখি কেনে ইয়াতে আহিব নোৱাৰোঁ মানুহৰ চবতকৈ মেজৰ মিষ্টেক এইটোৱে কৰে যে ইহঁতে এক্সপেক্টেশ্যন লৈ কেনে আহে যে আজি মাৰ্কেট উঠিব আজি মাৰ্কেট নামিব নহয় আমি একো এক্সপেক্টেশ্যন নাৰাখোঁ তেতিয়ালৈকে মাৰ্কেটে প্ৰপাৰ কনফাৰ্মেশ্যন নিদিয়ে অ'কে চ' ইয়াতে মোৰ এইটো স্ক্ৰীণত মই বিটকইনৰ ট্ৰেডটো মই চলিব দিছোঁ যদি কিবা ইম্পৰ্টেণ্ট যদি আপডেট থাকে ৰিগাৰ্ডিং এইটো ট্ৰেড মই দি দিম আপোনাক ঠিক আছে অ'কে চ' এতিয়া আমি বেংকিং ছেক্টৰছবোৰ এবাৰ চাওঁ যে বেংকিং ছেক্টৰছ কেইটা কি কৰি আছে অ'কে লেটছ চি চ' SBI এইটো এটা ইম্পৰ্টেণ্ট লেভেল হয় মই এইটো অলৰেডি মোৰ এনালিচিছৰ ভিডিঅ'ত মই দি দিছোঁ SBI এইটো আপোনাৰ ইম্পৰ্টেণ্ট লেভেল হয় 844ৰ তলত যদি আপুনি SBI দেখা পায় আপুনি ডেফিনেটলি ইয়াৰলৈকে এটা চেলিং পজিশ্যন আপুনি ল'ব পাৰে অ'কে 824লৈকে আপোনালোকে ডাইৰেক্টলি এইটো চেল কৰিব পাৰে যদি SBI ইয়াৰ তলত যদি আমি ক্লজিং দেখা পাইছোঁ তাৰপিছত যদি আমি ইয়াতে EMA এবাৰ চেক কৰিলোঁ চাওঁ EMA ইয়াৰ 200 EMA ইয়াৰ তলৰ ওপৰত আছে চাওক ইয়াতে 4 আৱাৰ্ছত EMA ইয়াতে আছে আৰু মেজৰ 20 and 50 EMA অলৰেডি ব্ৰেক হৈ গৈছে চ' ইয়াৰলৈকে আমি টাৰ্গেট ৰাখিব পাৰোঁ বাট মিনিমাম টাৰ্গেট আমি ইয়াৰলৈকে ৰাখিম বৰ্তমানৰ কাৰণে নেক্সট টাৰ্গেট আমি এটলিষ্ট এই EMA-লৈকে আমি ৰাখিব পাৰিম চ' PNB যদি চাওঁ PNB ছেক্টৰ কি কৰি আছে PNB পাঞ্জাৱ নেশ্যনেল বেংক কি কৰি আছে চ' PNB এটা ইম্পৰ্টেণ্ট আপোনাৰ EMAs কেইটা ব্ৰেক কৰিছে এইটো এটা ইম্পৰ্টেণ্ট জোন হ'ব আমাৰ কাৰণে যোনটো হৈছে 118 যদি এইটো লেভেলৰ ব্ৰেকডাউন হৈ গৈছে তেন আমি 113লৈকে আমি এটা ফল আমি দেখিব পাৰিম কোটাক বেংক কি কৰি আছে চাওঁ অ'কে চ' কোটাক বেংকত ইমান এটা খাছ আমি ডেটা আমি পোৱা নাই এতিয়ালৈকে কাৰণ এটা জোনত আছে এটা কনচিডাৰেশ্যন ফেজত আছে কোটাক বেংক ঠিক আছে এইটো এটা কমপ্লিট জোন হয় মাৰ্কেটৰ চ' যদি মাৰ্কেট আপোনাৰ এইটো লেভেল ব্ৰেক কৰি দিছে যোনটো হৈছে আপোনাৰ 1780 ইয়াৰ তলতহে আমি এটা চেলিং ট্ৰেড প্লেন কৰিব পাৰিম এটলিষ্ট এইটো লেভেললৈকে 1740লৈকে অ'কে চ' কাৰণ এইটো এটা ইম্পৰ্টেণ্ট ছাপৰ্ট লেভেল আমাৰ কাৰণে ৰিয়েক্ট কৰিব নেক্সট হৈছে আমাৰ কাৰণে এইটো লেভেল যোনটো হৈছে 1700 আৰু নেক্সট হৈছে আপোনাৰ ডাইৰেক্টলি 1610 চ' এইকেইটা জোনছ হ'ব আমাৰ কোটাক বেংকৰ কাৰণে চ' মেক্সিমাম আমি যি দেখিছোঁ অলপমান বিয়াৰিছ হৈ আছে মাৰ্কেট অ'কে একো বুলিছৰ ছিগনেল নাই এতিয়ালৈকে চ' ইণ্ডাছইণ্ড বেংক কি কৰি আছে ইণ্ডাছইণ্ড বেংকো এটা ইম্পৰ্টেণ্ট মেজৰ আপোনাৰ ছাপৰ্ট এটা ব্ৰেক কৰিছে যোনটো মোৰ জোন দিয়া আছিলে অলৰেডি এইটো এটা ইম্পৰ্টেণ্ট জোন আছিলে ব্ৰেক কৰি কিনে তলত আছে যদি ইণ্ডাছইণ্ড বেংকে আপোনাৰ মানে প্ৰিভিয়াছ ডেৰ ল' যদি ব্ৰেক কৰি দিছে যোনটো হৈছে আপোনাৰ 1397 এইটো যদি আপোনাৰ ব্ৰেক কৰি দিছে দেন ডেফিনেটলি আমি 1373লৈকে আমি টাৰ্গেট ৰাখিব পাৰিম অ'কে চ' চব আপোনাৰ IDFC ফাৰ্ষ্ট বেংকো আপোনাৰ অলমষ্ট বিয়াৰিছ হৈ আছে ইম্পৰ্টেণ্ট লেভেল এটা ব্ৰেকডাউনৰ দি দিছে আমি যদি 74ৰ তলত যদি আমি এবাৰো যদি মাৰ্কেট দেখা পাওঁ 74ৰ 73 ধৰি লওক 73 তলত যদি আমি এবাৰো মাৰ্কেট দেখা পাওঁ তেন্তে ডেফিনেটলি আমি ক্লিন মুভ এটা পাম আমি 71লৈকে নেক্সট টাৰ্গেট থাকিব আপোনাৰ 68 অ'কে ICICI বেংক এতিয়া আপোনাৰ এটা মেজৰ ছাপৰ্টৰ ওচৰত আছে ছাপৰ্ট আছে ইয়াতে আপোনাৰ এটা ICICI বেংকৰ 1190 এটা মেজৰ ছাপৰ্ট হ'ব আমাৰ কাৰণে যদি এইটো ছাপৰ্ট ব্ৰেক কৰিছে দেন ডেফিনেটলি আমি 1765লৈকে আমি এটা টাৰ্গেট ৰাখিব পাৰিম ICICI বেংকত চ' HDFC বেংক
চাই লওঁ HDFC বেংক বুলিছ হৈ আছে HDFC বেংক বুলিছ কাৰণ এইটো এটা ইম্পৰ্টেণ্ট ৰেজিষ্টেঞ্চ লেভেল আছিলে মাৰ্কেটৰ এইটো এটা ইম্পৰ্টেণ্ট জোন আছে যোনটো মাৰ্কেটে ব্ৰেক কৰিছে এইটো মেবি এটা ৰিটেষ্ট কৰি কিনে আকৌ যাব পাৰে চ' এই জোনটোৰ ভিতৰত HDFC বেংক আমি একো ডিচিশ্যনছ ল'ব নোৱাৰিম যদি আপোনাৰ এইটো লেভেল ব্ৰেক কৰে আমি ইয়াৰলৈকে টাৰ্গেট ৰাখিম এইটো লেভেল ব্ৰেক কৰিলে ইয়াৰলৈকে টাৰ্গেট ৰাখিম অ'কে চ' যদি আপোনাৰ HDFC বেংক যদি কালি যদি আমি দেখা পাওঁ যে এইটো লেভেলৰ তলত আকৌ এবাৰ আহি গৈছে আমি ডেফিনেটলি আমি চেলিঙৰ কাৰণে যাব পাৰিম এণ্ড আমি বেলেগ বেলেগ বেংকছ কেইটা যোনবোৰ আমাৰ নেগেটিভ লাগি আছিলে সেইবোৰ আমি ৱাচ কৰিম যদি আমাৰ সবকেইটা বেংকিং সেক্টৰ যদি ফল হ'ব ধৰিছে দেন ডেফিনেটলি আমি ইণ্ডিয়ান মাৰ্কেট আমি কালি এটা ফল আমি এক্সপেক্ট কৰিব পাৰিম অ'কে চ' ফেডাৰেল বেংকো আপোনাৰ এটা ইম্পৰ্টেণ্ট জোনৰ কাষত আছে আপোনাৰ 197 এটা ইম্পৰ্টেণ্ট ছাপৰ্ট লেভেল চে অৰ চে জোন বুলি আমি ক'ব পাৰোঁ এইটো এটা ইম্পৰ্টেণ্ট হ'ব যদি এইটো ব্ৰেক হৈ যায় তেনে আমি 193লৈকে আমি এটা সৰু সুৰা এটা আমি ট্ৰেড আমি ইয়াতে প্লেন কৰিব পাৰিম এক্সিছ বেংক কি কৰি আছে চাই লওঁ অ'কে চ' এক্সিছ বেংক এটা ইম্পৰ্টেণ্ট ছাপৰ্টত আছে এইটো মোৰ লেভেলছ হিচাপত এইটো এটা ছাপৰ্ট লেভেল হয় চ' এইটো যদি আপোনাৰ এইটো ব্ৰেকডাউন হৈ গ'লে আমি আৰু কনফাৰ্ম হৈ যাম যে আমাৰ ট্ৰেড ইয়াৰলৈকে আহি যাব একদিনত নহ'লেও এটা আমি ফল আমি এক্সপেক্ট কৰিব পাৰিম চ' মেক্সিমাম বেংকিং ষ্টকছ নেগেটিভত আছে এক্সেপ্ট HDFC বেংক HDFC বেংক আমি ৱাচ কৰিম কালি যদি এইটো লেভেলৰ তলত যদি আহি গৈছে আমি ডেফিনেটলি আমি বেংক নিফটিত আমি চেলিঙৰ কাৰণে যাব চ' বেংক নিফটিৰ মোৰ অলৰেডি জোনছ ড্ৰ কৰা আছে লেভেলছ ড্ৰ কৰা আছে এইটো এটা ইম্পৰ্টেণ্ট ট্ৰেণ্ড লাইন হয় মাৰ্কেটৰ যোনটো ইমান টাইম ধৰি ফ'ল' হৈ আছে চাওক মই লাষ্ট যোনটো মই ট্ৰেড দিছিলোঁ সেইটো মই পুট ছাইড দিছিলোঁ অ'কে পুট ছাইডত মই ট্ৰেড দিছিলোঁ মেক্সিমাম মানুহে মোক কুৱেশ্যন কৰি আছে যে আপুনি মাৰ্কেটটো ইমান ওপৰত গৈছে আপুনি পুট কিয় বাই কৰিছে মই ৰিজন দি আছোঁ মই কিহৰ কাৰণে পুট বাই কৰিব দিছোঁ চাওক মাৰ্কেটৰ অভাৰঅল ষ্ট্ৰাকচাৰ কি হৈ আছে মাৰ্কেট আপোনাৰ অল টাইম হাই ইয়াতে ক্ৰিয়েট কৰি কেনে নট অল টাইম হাই চৰি ইয়া অল টাইম হাই মাৰ্কেটে অল টাইম হাই ক্ৰিয়েট কৰি কেনে এবাৰো তাৰ প্ৰিভিয়াছ হাই ব্ৰেক কৰিছেনে এইটো প্ৰিভিয়াছ হাই আছিলে মাৰ্কেটৰ নেক্সট হাই ক'ত বনিছে ইয়াতে বনিছে এইটো হৈছে প্ৰিভিয়াছ হাই এবাৰো ব্ৰেক কৰিছে নাই কৰা ব্ৰেক অ'কে নেক্সট হাই মাৰ্কেটে ক'ত বনাইছে ইয়াতে বনাইছে নেক্সট হাই মাৰ্কেটে ক'ত বনাইছে ইয়াতে বনাইছে নেক্সট হাই ইয়াতে বনাইছে নেক্সট হাই ইয়াতে বনাইছে নেক্সট হাই ইয়াতে বনাইছে কমপ্লিটলি মাৰ্কেট আমি দেখি আছোঁ ইয়াতে বিয়াৰিছ মোডত আছে চ' আমি ইয়াতে কল কেনেকৈ বাই কৰিম অ'কে চ' মানুহে এইটো নুবুজে মানুহে বুজি আছে এইটোতো মাৰ্কেট আজি ওপৰত গৈ আছে সি পুট বাই কৰিব কিয় দি আছে চ' আপুনি বুজিব বস্তুটো অ'কে চ' এইটো আমাৰ ট্ৰেণ্ড লাইন হৈ আছে ইয়াতে আৰু এটা ট্ৰেণ্ড লাইন আমি দেখিব পাই আছোঁ ইয়াতে মাৰ্কেটে আপোনাৰ কণ্টিনিউছলি এইটো ট্ৰেণ্ড লাইনৰ পৰা ৰেজিষ্টেঞ্চ হৈ আছে এতিয়া এইটো এটা ছাপৰ্ট লেভেল হৈ আছে এইটো যদি ব্ৰেকডাউন হৈ গৈছে আমি এটলিষ্ট এইটো লেভেললৈকে আমি এটা ফল আমি এক্সপেক্ট কৰিব পাৰিম নিফটি বেংক নিফটি চৰি চ' 15 মিনিট টাইম ফ্ৰেমত যদি আমি চাওঁ 15 মিনিট টাইম ফ্ৰেমত আপোনাৰ এইটো এটা যোনটো ট্ৰেণ্ড লাইন মই ড্ৰ কৰিছোঁ এটা ইম্পৰ্টেণ্ট ট্ৰেণ্ড লাইন হয় মাৰ্কেটৰ মই আপোনাৰ ডাঙৰ টাইম ফ্ৰেমত দেখাই দি আছোঁ এইটো এটা মোৰ জোন অলৰেডি ড্ৰ কৰা আছে এইটো এটা ইম্পৰ্টেণ্ট ট্ৰেণ্ড লাইন হয় মাৰ্কেটৰ ইয়াতে ডেফিনেটলি চাওক ইয়াতে মাৰ্কেটে কি কৰিছে আপোনাৰ মাৰ্কেটে ফাৰ্ষ্ট অফ অল সেইটো লেভেলৰ পৰা যোনটো ট্ৰেণ্ড লাইন ড্ৰ কৰিছে ইয়াৰ পৰা এক্সেক্টলি এইটো পইণ্টৰ পৰা ছাপৰ্ট লৈ কিনে মাৰ্কেট ওপৰত গৈছে এতিয়া আকৌ যদি মাৰ্কেট এইটো লেভেল আহিছে আমি ওপৰত যাই কিনে আকৌ এবাৰ ব্ৰেক কৰিছে এটা আমি হিউজ ফল দেখিব পাম এইটো লেভেললৈকে চ' বেংক নিফটিৰ কাৰণে আমাৰ মেজৰ লেভেল থাকিব আপোনাৰ 51,300 যদি ব্ৰেক হৈ গৈছে আমি ডেফিনেটলি 51,100লৈকে আমি এটা চেলিং ছাইড আমি এক্সপেক্ট কৰিব পাৰিম যদি এইটো লেভেল ব্ৰেকডাউন হৈ গৈছে আপোনালোকে ডেফিনেটলি এইটো ইয়াৰলৈকে আমি চেলিঙৰ প্লেন কৰিব পাৰে আপোনাৰ ষ্টপ লছ লেভেল হ'ব আপোনাৰ এইটো জোনৰ ওপৰত যোনটো হৈছে 51,400 চ' এইটো জোনৰ ওপৰত আপোনাৰ এটা মেজৰ হ'ব চ' আমি ইয়াতে এবাৰ OID চেক কৰি লওঁ চ' OID যদি আমি চাওঁ 52,000ত চাইছে আপুনি কিমান কল OI আছে আপোনাৰ 29 lakhs 52,000 ত' 52,000 ক'ত আছে 52,000 আছে আপোনাৰ বহুত ওপৰত এইটো লেভেল 52,000 এইটো 52,000 মানে ইয়াতে আপোনাৰ মেজৰ ৰেজিষ্টেঞ্চ আছে তাৰ আগত আপোনাৰ সেনেকুৱা খাছ একো ৰেজিষ্টেঞ্চ নাই চ' নেক্সট আছে আপোনাৰ 51,800 আৰু ৰিচেণ্ট আছে আপোনাৰ 51,500 51,500 ক'ত আছে চাই লওঁ এইটো হৈছে আপোনাৰ এইটো লেভেল 51,500 চ' ইয়াতে এটা আমি মেজৰ ৰেজিষ্টেঞ্চ আমি দেখা পাই আছোঁ চ' মই এইকাৰণে কৈছোঁ আপোনাৰ ইয়াৰলৈকে আপোনাৰ ইমান ৱেইট কৰিব নালাগে আপোনাৰ এইটো লেভেল যদি ব্ৰেকডাউন ওপৰত যদি গুচি গৈছে তেন্তে এক্সিট কৰি দিয়ক অ'কে 51,500 ষ্টিল আমি এই লেভেলটো আমি এবাৰ মাৰ্ক কৰি লওঁ এইটো জানি থৈ গ'ল এইটো ৰেজিষ্টেঞ্চ লেভেল যোনটো আছে মাৰ্কেটৰ এইটো আপোনাৰ 51,500 চ' অবভিয়াছ এইটো আমাৰ ৰেজিষ্টেঞ্চ আমি এনেও দেখি আছোঁ ইয়াতে
সো এনেকুৱা খাস একো হে নাই সাপোর্ট আছে আপোনাৰ 51000 আপোনাৰ মেজৰ সাপোর্ট আছে 51000 পৰা আছে আপোনাৰ এইটো লেভেল যোনটো মই মান কৰিছো ওকে সো 51000 আপোনাৰ মেজৰ সাপোর্ট হ'ব অবভিয়াস এইটো আমি মেজৰ দেখি আছো অলৰেডি সো ইয়াৰলৈকে আমি এটা ক্লিন মুভ আমি এক্সপেক্ট কৰিব পাৰিম ওকে সো আৰু এটা সাপোর্ট আছে আপোনাৰ 51200 51200 আপোনাৰ এইটো লেভেল হয় এইটো লেভেল ঠিক আছে বাট এইটো ইয়াতে ইমানো এটা মেজৰ আপোনাৰ হে নাই ওকে সো এতিয়া এইটো আমি গম পাই গৈছো বাট আমি ষ্টিল এবাৰ অপশ্যন চেইনটো এবাৰ চাই লওঁ অপশ্যন চেইনৰ এবাৰ আমি ৰেজিষ্টেন্স কেইটা চাই লওঁ বেংক নিফটিত আপোনাৰ আছে 52000 চেম এইটোৱে আছে আপোনাৰ 51500 আছে 50500 আছে ওকে সো সেনেকুৱা একো খাস একো হে নাই বাট আমি যোনবোৰ আমাৰ ইউজুৱেল যোনবোৰ ডেটা আছে সেইবোৰ আছে সো এইটো হৈছে আমাৰ বেংক নিফটিৰ কাৰণে আমাৰ এনালাইচিছৰ মানে লেভেলছ কেইটা আপুনি গম পাই গৈছে সো আমি এটা এবাৰ নিফটিটো চাই লওঁ সো নিফটিৰ মোৰ কাৰণে এইটো এটা ইম্পৰ্টেণ্ট ৰেজিষ্টেন্স লেভেল আছিলে এইকাৰণে মই ফ্ৰাইডে আপোনাৰ মই সবকেইটা ট্ৰেডছ মই যোনবোৰ দিছোঁ এইবোৰ অলমষ্ট মোৰ ওপৰ ছাইডৰ আছিলে আৰু মই জানো এইটো এটা ইম্পৰ্টেণ্ট লেভেলৰ ব্ৰেকডাউন হৈ গৈছে মাৰ্কেট আৰু ইয়াৰ ওপৰত আজি নাযাব পাৰে সো এতিয়া চাওঁ মাৰ্কেটে আপোনাৰ এইটো লেভেলৰ ৰেচপেক্ট কৰিব পাৰে নে নাই যোনটো হৈছে আপোনাৰ 24740 আমাৰ যদি আমি চেলিং ট্ৰেড যদি এক্সপেক্ট কৰোঁ মাৰ্কেট যদি ইন কেছ এইটো লেভেলৰ ব্ৰেকডাউন দি দিছে এইটো লেভেলৰ ব্ৰেকডাউন যদি দি দিছে আমি ডেফিনেটলি আমাৰ ফাৰ্ষ্ট ট্ৰেড আমি ইয়াৰলৈকে ল'ব পাৰোঁ ঠিক আছে আমাৰ এটা ডাঙৰ এটা আমি মুভ ফল আমি ইয়াতে এক্সপেক্ট কৰিব পাৰোঁ আৰু এটা আমি সৰু সুৰা ইণ্ট্ৰাডে টাৰ্গেট যদি আমি লওঁ এইটো লেভেল আমি ল'ব পাৰোঁ 24500 অলমষ্ট 24500 or say 24600 আমি ল'ব পাৰোঁ সো এইবোৰ আমাৰ কাৰণে এটা ইম্পৰ্টেণ্ট হ'ব সো 24660 যদি লেভেলটো ব্ৰেকডাউন হৈ গৈছে আমি ডেফিনেটলি আমাৰ ফাৰ্ষ্ট টাৰ্গেট ইয়াৰলৈকে ৰাখিম ছেকেণ্ড টাৰ্গেট আমি ইয়াৰলৈকে ৰাখিম এইটো হৈছে আপোনাৰ নিফটি টাৰ্গেট আৰু নিফটি ইন কেছ আমি ইয়াৰ ওপৰত খুলিছে বা ইয়াতে ক'ৰবাত খুলিছে সো ইয়াৰ মাজত যেতিয়ালৈকে নিফটি থাকে আমি ইয়াতে একো আমি প্লেন কৰিব নোৱাৰিম until and unless মাৰ্কেটে এইটো লেভেল ব্ৰেকডাউন নকৰে যোনটো হৈছে আপোনাৰ 24800 ওপৰত যদি মাৰ্কেটে ক্লোজিং দিছে আমাৰ ফাৰ্ষ্ট টাৰ্গেট আমি ইয়াৰলৈকে ৰাখিম বাইঙৰ কাৰণে আমি তেতিয়াহে চাম যেতিয়া মাৰ্কেটে এইটো লেভেল ব্ৰেকআউট কৰিব ষ্ট্ৰং ব্ৰেকআউট অৰ এলছ আমি নকৰোঁ সো ইয়াতেও যদি আমি ওৱাই ডেটা চাই লওঁ এবাৰ নিফটিৰ কাৰণে কি আছে চাই লওঁ এবাৰ চবতকৈ বেছি আপোনাৰ ছাপোৰ্ট আছে আপোনাৰ 24000ত আৰু 24100ত 24000 and 24100 এইটো বহুত তলত আছে এইটো 24000 আৰু 24100 ঠিক আছে এইটো যোনটো এইটো জোন যোনটো আছে মাৰ্কেটৰ এইটো এটা ইম্পৰ্টেণ্ট ছাপোৰ্ট হয় তাৰ আগত এনেকুৱা খাস একো ছাপোৰ্ট নাই ঠিক আছে এইবোৰ সব সৰু সৰু ছাপোৰ্ট হয় এটা আছে 24500 24500 ছাপোৰ্ট আছে এইটো লেভেলত 24500 ঠিক আছে এইটো এটা ছাপোৰ্ট লেভেল হয় সো আমি এইটোও মাৰ্ক কৰি ল'ম 24500 সো এইবোৰ হৈছে আমাৰ কাৰণে লেভেলছ নিফটিৰ কাৰণে সো ৰেজিষ্টেন্স ক'ত আছে আপোনাৰ 25000ত আছে আৰু 24800ত আছে 24800 আপোনাৰ এইটো লেভেল হয় মই যোনটো কৈছোঁ আপোনাৰ এইটো এটা ইম্পৰ্টেণ্ট জোন হ'ব এইটো এটা ৰেজিষ্টেন্স হয় সেইকাৰণে মই এইটো লেভেল মাৰ্ক কৰিছোঁ 24800 সো ইয়াৰ ওপৰতে যদি যায় আমি বাইঙৰ কাৰণে যাম অৰ এলছ আমি নাযাওঁ ঠিক আছে সো এইটো লেভেল যদি ব্ৰেকআউট যদি হৈ গৈছে 24800 যদি লেভেলটো যদি ব্ৰেকআউট হৈ গৈছে আমি 25000লৈকে আমি যাব পাৰিম এইটো লেভেল যোনটো মই মাৰ্ক কৰিছোঁ 25000 ঠিক আছে সো আই হোপ আপোনালোকে বুজি পাইছে মই যি বুজাইছোঁ আপোনাক ঠিক আছে আৰু আপোনাৰ মই আশা কৰিম যে আপোনাৰ লাইক ট্ৰেডছবোৰ মানে লাইক মই আশা কৰোঁ যে আপোনাৰ ট্ৰেডছ কেইটা আপুনি বুজি পাই আছে লাইক মই যি লেভেলছ মই ড্ৰ কৰিছোঁ এইটো আপুনি নিজেও আপুনি এক্সপেৰিমেণ্ট কৰিব বা আপুনি নিজেও ড্ৰ কৰি কিনে এবাৰ চাব যে লেভেলছ কেইটা সঁচাকৈ কাম কৰে নে নকৰে অ'কে সো ঠিক আছে ডেটছ অল ফৰ টুডে